নমস্কার বন্ধুসি সাকসেস মন্ত্র আটাইকে স্বাগত জানাইছো আজির এই ভিডিঅটোত এটা খুবই গুরুত্বপূর্ণ বিষয় আৰু সেইটো হৈছে হাউ টু কন্ডাক্ট অনলাইন ক্লাসেস আমি কেনেকৈ অনলাইন ক্লাস করি পো বর্তমান গোটেই বিশ্বত করোনা ভাইরাস পরিস্থিতির স্কুল কলেজ সমূহ প্রায় বন্ধ হয়ে আছে আর আমার দেশ তার ব্যতিক্রম আমাৰ অসমখনতো আমাৰ স্কুল কলেজবোৰ এতিয়া বন্ধ হৈ আছে গতিকে এনেকুৱা এটা বিষম পৰিস্থিতিত সকলোতকৈ বেছি ক্ষতিগ্ৰস্ত হৈছে আমাৰ ছাত্ৰ ছাত্ৰীসকল আৰু কিছুমান স্কুলে অলৰেডি অনলাইন ক্লাছ কৰি আছে আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকলো তাৰ পৰা উপকৃত হৈছে গতিকে কিন্তু আন কিছুমান স্কুলে এতিয়ালৈকে অনলাইন ক্লাছ আৰম্ভ কৰিব পৰা নাই বা বিশেষ অসুবিধাৰ কাৰণে তেওঁলোকে এইটো কৰিব পৰা নাই বা কিছুমান স্কুলে অকল হোৱাটছএপৰ জৰিয়তে অনলাইন ক্লাছ কৰি আছে গতিকে আজি এই ভিডিঅ'টোত আমি কেনেকৈ খুব সহজভাৱে আৰু ইফেক্টিভলি আমি অনলাইন ক্লাছ কৰিব পাৰোঁ তাৰ বাবে আপোনালোকৰ মাজলৈ অলপ আলোচনা আগবঢ়াইছোঁ আশা কৰোঁ এই ভিডিঅ'টোৰ পৰা আপোনালোকৰ উপকৃত আপোনালোকৰ উপকাৰ হ'ব আৰু লগতে আপোনালোকে কেনেকৈ অনলাইন ক্লাছ সহজতে কৰিব পাৰি সেই বিষয়ে অলপ কিছু কথা জানিব পাৰিব আহকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথম কথা হ'ল অনলাইন ক্লাছ কৰিব লাগিলে আমাৰ আটাইৰে স্মাৰ্টফোন থাকিব লাগিব শিক্ষকগৰাকীৰো স্মাৰ্টফোন থাকিব লাগিব লগতে আমাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকলৰো স্মাৰ্টফোন থাকিব লাগিব স্মাৰ্টফোন থকাৰ পিছত আমাৰ দ্বিতীয় কামটো হ'ব গুগল মিট এপ গুগল মিট এপ ডাউনলোড কৰিব লাগিব গুগল মিট এম ডাব্লিটি চ' গুগল মিট এপ ডাউনলোড কৰি আমি আমিও শিক্ষকবিলাকেও ডাউনলোড কৰিব লাগিব আৰু লগতে ছাত্ৰ ছাত্ৰীসকলেও এই গুগল মিট এপটো ডাউনলোড কৰিব লাগিব আমাৰ দ্বিতীয় কাম হ'ব এটা হোৱাটছএপ গ্ৰুপ গঠন কৰা হোৱাটছএপ গ্ৰুপটো কাক লৈ আমি গঠন কৰিম আমাৰ শিক্ষক আৰু ছাত্ৰ ছাত্ৰীসকলক লৈ হোৱাটছএপ গ্ৰুপটো গঠন কৰা হ'ব এতিয়া হোৱাটছএপ গ্ৰুপটো গঠন কৰাৰ পিছত আমি অনলাইন ক্লাছৰ কাৰণে সাজু হৈ গৈছো এতিয়া আগতীয়াকে আমি হোৱাটছএপ গ্ৰুপত নটিফিকেশ্যন কৰিব পাৰো যে আজি আমি ৰাতিপুৱা দছটা বজাত ক্লাছ কৰিম আগতীয়া নটিছ দিলে আমাৰ ছাত্ৰ ছাত্ৰীসকলেও হোৱাটছএপ গ্ৰুপৰ জৰিয়তে জানিব পাৰিলে গতিকে দহটা বজাৰ ধৰক আমি দহ পোন্ধৰ মিনিট আগত আমি ক্লাছটো আৰম্ভ কৰি দিব পাৰোঁ আৰু তাৰ কাৰণে আমি কৰিব লাগিব কি যিটো গুগল মিট এপ আছে তাত আমি ক্লিক কৰিব লাগিব আৰু গুগল মিট এপত ক্লিক কৰাৰ লগে লগে আপুনি অপচন পাব নিউ মিটিং অপচন পাব নিউ মিটিং অপচন আৰু নিউ মিটিং অপচনত আপুনি ক্লিক কৰাৰ লগে লগে শ্বেয়াৰ লিংক বুলি এটা অপচন আহিব আৰু শ্বেয়াৰ লিংক অপচনটো আপুনি শ্বেয়াৰ কৰিব পাৰিব আপুনি ফেচবুকতো শ্বেয়াৰ কৰিব পাৰে বা হোৱাটছএপতো শ্বেয়াৰ কৰিব পাৰে গতিকে আমি যিহেতু অলৰেডি হোৱাটছএপ গ্ৰুপ এটা বনাই ৰাখিছোঁ গতিকে এই হোৱাটছএপ গ্ৰুপত আমি এই লিংকটো শ্বেয়াৰ কৰি দিম এতিয়া লিংক টু শেয়ার কৰা লাগে লাগে ছাত্র ছাত্রীসকলে এই লিংক টু ক্লিক কৰি ক্লাছত জয়েন কৰিব পাৰিব এই লিংক টু ক্লিক করার লাগে লাগে তেওঁলোক মানে তেওঁ লোক জয়েন কৰিব পাৰিব আৰু শিক্ষক কাম হ'ব তেওঁ এডমিট কৰা মানে তেওঁ লকে পৰমিছন বিচাৰিব ক্লাছ টু এন্ট্ৰী কৰাৰ কাণে আৰু শিক্ষক সেই পৰমিছন দিব লাগিব এডমিট বুলি ক্লিক করিলে এডমিট বুলি আহি যাব এতিয়া যেতিয়াই এজন এজনকে গোটেই ছাত্ৰ ছাত্ৰীসকল আপোনাৰ ক্লাছত জইন কৰিব তেতিয়া আপুনি ক্লাছটো আৰম্ভ কৰিব পাৰে এতিয়া যেতিয়া তেওঁলোক আটাইকেইজনে ক্লাছত জইন কৰিব তেওঁলোকৰ অডিঅ' ভিডিঅ' চব অন হৈ থাকিব গতিকে অডিঅ' ভিডিঅ' তেওঁলোকক আপুনি অফ কৰি ৰাখিব ক'ব পাৰে বা অন কৰিও ৰাখিব ক'ব পাৰে কিন্তু অন কৰি ৰাখিলে এটা অসুবিধাৰ সৃষ্টি হয় মানে বাহিৰা শব্দ কিছুমান আহি যায় গতিকে তেতিয়া ক্লাছটো কৰাৰ ক্ষেত্ৰত বহুত অসুবিধা আহি যায় তাৰ কাৰণে আমি কৰিব লাগে কি আমি ছাত্ৰ ছাত্ৰীসকলক এই যিটো অডিঅ' ভিডিঅ' আছে সেইকেইটা অফ কৰি ৰাখিব দিব লাগে তেতিয়া আপোনাৰ ক্লাছ কৰাত সুবিধা হয় এইটো কৰাৰ পিছত আপুনি নিজৰ অডিঅ' ভিডিঅ'টো অন কৰি ৰাখিব আৰু আপুনি ধৰা হ'ল এটা লেচন পঢ়াব গৈ আছে সেই লেচনটো আপুনি কি কৰিব পাৰে আগতীয়াকৈ ডাউনলোড কৰি মোবাইলত ৰাখিব পাৰে ধৰা হ'ল পি ডি এফ ফাইল ডাউনলোড কৰি আপুনি মোবাইলত ৰাখি ল'লে তেতিয়া আপুনি যেতিয়া গুগল মিট অ'ন কৰি ক্লাছটো আৰম্ভ কৰিলে তেতিয়া আপুনি আৰু এটা অপশ্যন পাব সেইটো হ'ল প্ৰেজেণ্ট স্ক্ৰীণ স্ক্ৰীণখন আপুনি প্ৰেজেণ্ট কৰিব পাৰিব আৰু প্ৰেজেণ্ট স্ক্ৰীণ অপশ্যনত ক্লিক কৰাৰ লগে লগে আপুনি ষ্টাৰ্ট প্ৰেজেণ্টিং আহিলে আপুনি সেই পিডিএফ আৰু লেচনটো উলিয়াই লোৱাৰ লগে লগে আপোনাৰ লেচনটো ছাত্ৰ ছাত্ৰীসকলে দেখিবলৈ সক্ষম হ'ব আৰু তেতিয়া আপুনি সেই পি ডি এফ ফাইলটো চাই চাই আপুনি কি কৰিব পাৰে আপুনি লেচনটো ষ্টাৰ্ট কৰিব পাৰে আৰু এক্সপ্লেইন কৰিব পাৰে আৰু এইদৰে আমি গুগল মিটৰ জৰিয়তে অতি সহজে আমি ক্লাছ আৰম্ভ কৰিব পাৰোঁ আৰু লেচনটো হৈ যোৱাৰ পিছত বা হৈ থকাতে থাকোঁতেই আমি ছাত্ৰ ছাত্ৰীসকলৰ লগত ইণ্টাৰেকশ্যন কৰিব পাৰোঁ যে তোমালোকে বুজি পাইছা নে নাই বা তেওঁলোকক আমি কিছুমান প্ৰশ্ন সুধিব পাৰোঁ প্ৰশ্ন সুধিলে তেওঁলোকে অডিঅ'টো অন কৰি লৈ সেই প্ৰশ্নবিলাকৰ উত্তৰ দিব পাৰে গতিকে গুগল মিট এপ খুব সহজ আপুনি এইটো ডাউনলোড কৰি লওক আপোনাৰ ছাত্ৰ ছাত্ৰীসকলকো কওক গুগল মিট এপ ডাউনলোড কৰি ল'বলৈ আৰু এইদৰে আপুনি ক্লাছটো আৰম্ভ কৰক আৰু গুগল মিট এপ ডাউনলোড কৰাৰ কাৰণে আপুনি কোনো পইচা ভৰিব নালাগে আৰু এই এই এপৰ জৰিয়তে ক্লাছ কৰিবলৈ আপুনি কোনো ধৰণৰ পইচা পাতি দিব নালাগে আৰু এইটো আমাৰ ফ্ৰী আছে ছেপ্তেম্বৰ মাহৰ দুহেজাৰ বিছৰ ছেপ্তেম্বৰ মাহৰ ত্ৰিছ তাৰিখলৈকে গতিকে তেতিয়ালৈকে আমি গুগল মিট এপৰ জৰিয়তে ক্লাছ আৰম্ভ কৰিব পাৰোঁ আৰু এইটো পৰিচালনা কৰিবলৈ খুবেই সহজ খুবেই নিৰাপদ আৰু ইয়াৰ পৰা আমি আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ উপকাৰ সাধন কৰিব পাৰোঁ আহক আমি গুগল মিট এপ ব্যৱহাৰ কৰি অনলাইন ক্লাছ আৰম্ভ কৰো ধন্যবাদ